কামপুর ঘিলানি গাঁৱৰ এগৰাকী কৃতি ছাত্ৰৰ বাসগৃহত আজি কান্দোনৰ ৰোল সকলোৱে কান্দিছে হিয়া ঠাকুৰি কান্দিছে হাস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফলৰ পিছত জাহাবুদ্দিন আৰু পাৰবিনা বেগমৰ একমাত্ৰ সন্তান পাৰভিজ আহমেদৰ বাসগৃহত এটা হুকাকুল পৰিবেশ আজি ঘোষিত হোৱা হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফলত দুটা বিষয়ত লেটাৰ মাৰ্ক সহ ষ্টাৰ নম্বৰ লাভ কৰি উত্তীৰ্ণ হৈছে পাৰভিজ কিন্তু নিয়তিৰ যে কি নিষ্ঠুৰ পৰিহাস যোৱা ন মেত কপিলী নদীত গা ধুবলৈ গৈ কৰুণ মৃত্যু খাবতি লৈছিল এগৰাকী কৃতি ছাত্ৰই ফলাফল আহিল কিন্তু এই ফলাফল ল'বলৈ ছাত্ৰজন নাই শোকত ভাগি পৰিছে বিদ্যালয় কৰ্তৃপক্ষৰ লগতে পৰিয়ালৰ সকলো লোক পিতৃ মাতৃৰ আজি এক বুজাব নোৱাৰা অৱস্থা মোৰ ল'ৰাটোৱে দুটা লেটাৰ লৈ আৰু ষ্টাৰ মাৰ্ক লৈ যেনেকৈ সি ৱাদা কৰিছিলে সেই হিচাপে সি কৃতজ্ঞ হৈছিলে কিন্তু নিয়তিয়ে সময় নোহোৱাৰ আগতে তেওঁক লৈ গ'ল যেনেদৰে অন্য মা দেউতাকৰ বুকুত জুই জ্বলি থাকে ঠিক তেনেদৰে মোৰো বুকুত আজি এটা জুই জ্বলি আছে আৰু এই জুই কেনেদৰে নুমাব এইটো মই ক'ব পৰা নাই আৰু কিন্তু তথাপিতো আশা কৰিছোঁ আল্লাহে আমাৰ ল'ৰাটোক ভাল জেগা দিয়ক আৰু সি যি যি আশা কৰিছিলে সেই আশাবোৰ ফুলফিল কৰিবৰ বাবে মই কোচিছ কৰিম বহুত আমাৰ একেটা ল'ৰা আছিলে যিহেতু মোৰ নাতিয়ে হয় পাৰভিজ আহমেদ বৰ হৃদয়বিদায়ক কাহিনী দেউতাই মাকৰ অবিহনে কোনোদিন তেওঁ বাধ্যবাধকতা বিপৰ্যয়ৰ বিষয়ে যোৱা নাছিলে কিন্তু তেওঁ সঁচাকৈ নিউটিৰ আগজাননী নোপোৱা আগমুহূৰ্ততে তেওঁক ভগৱানে লৈ গ'ল তেওঁক ভগৱানে যাতে ভাল ৰাস্তাত উপকৃত কৰে